বৰ্তমান আমি অলপ ওলাই আহিছোঁ, এতিয়া কিবা এটা খাওঁ, তাকে এখন সৰু ৰেষ্টুৰেণ্টত সোমাইছোঁ। কিন্তু বহুত ধুনীয়া হয় ৰেষ্টুৰেণ্টখন, চাওক আপোনালোকে। চাওক ৰেষ্টুৰেণ্টখন সৰু কিন্তু বহুত ধুনীয়া, আৰু সজাই পৰাই ৰাখিছে, ধুনীয়াকৈ ডিজাইন কৰি ৰাখিছে। তো আমি কি খাওঁ এতিয়া চাওঁ, এয়া চাওক কি খাম কি খাম কি খাম। আমি এটা মেনু চাই আছোঁ। তো ফাইনেলি আমাৰ বাৰ্গাৰ ৰেডি হৈ গৈছে, এতিয়া খাব লাগে। আপোনালোকে চাওক, অৰ ইয়ে হম হে, ই আমাৰ বাৰ্গাৰ হে, হম ঠুচেংগে, দেখি আপোনালোক। তো আজিলৈ বাই বাই, অতি সোনকালে বেলেগ এটা ভিডিঅ' লগ পাম।